নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই কংকনা শইকীয়া আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষশাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ আমি আজি আকৌ সাপ্তাহিক ৰাশিফল আপোনালোকৰ বাবে লৈ আনিছো 5 ছেপ্টেম্বৰ 2022 ৰ পৰা 11 ছেপ্টেম্বৰ 2022 লৈ সাপ্তাহিক ৰাশিফল আমি ক'বলৈ ওলাইছো আপোনালোকে যদি নিজৰ জন্ম ৰাশি জানে তেতিয়াহলে জন্ম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলসমূহ চাব আৰু আপোনালোকে যদি নিজৰ জন্ম ৰাশি নাজানে তেতিয়াহলে আপোনালোকে নিজৰ নাম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলটো চাব পাৰিব দেৰি নকৰি এতিয়া মেঘ ৰাশিৰ পৰা কন্যা ৰাশি পৰ্যন্ত আমি এইটো ভিডিঅ ৰাশিফলসমূহ চাই লওঁ আহক মেঘ ৰাশিৰ জাতকসকলৰ বাবে এই সপ্তাহটো কেনেকুৱানো চাওঁ আহকচোন মেঘ ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম আৰম্ভণিৰ দুটা দিন অত্যন্ত শুভ বুলি ক'ব লাগিব তেওঁলোকে যদি কিবা কাম যদি পেন্ডিং ৰাখি থৈছিল বহু দিনৰ পৰা যদি কৰিম বুলি ভাবি আছিল তেতিয়াহলে তেওঁলোকে কৰিব পাৰে কিবা যদি সন্ধি কৰিম বুলি ভাবিছে তেওঁলোকে কৰিব পাৰে কিবা যদি ভাল কিবা এটা নতুন ডিসিশন লম বুলি ভাবিছে বা ব্যৱসায়ত কিবা নতুনত্ব কৰিম বুলি ভাবিছে বা কাৰবাক যদি লগ ধৰিম বুলি ভাবিছে বা কাৰবাৰ লগ কৰিবলৈ যদি ব্যৱসায়িক ক্ষেত্ৰত কৰবাত যাব লগিয়া আছিল কাৰবাক লগ ধৰিব লগিয়া আছিল দূৰ যাত্ৰা যদি কৰিব লগিয়া আছিল তেওঁলোকে কৰিব পাৰে আৰু নিজৰ বৈবাহিক সম্পৰ্কৰ যদি কিবা মনোমালিন্য চলি আছিল হেতু যদি মানে ঠিক কৰিবলৈ বিচাৰে কথা পাতিব বিচাৰে তেতিয়াহলে তেওঁলোকে কথা পাতিব পাৰিব আৰু লগতে কৰবাত যদি ফুৰিবলৈ যাম বুলি ভাবে তেওঁলোকে ফুৰিবলৈও যাব পাৰিব আৰু লগতে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা নতুন প্ৰস্তাৱ আদি দিবৰ কাৰণে আৰু বিদ্যাৰ্থীসকলৰ বাবে অত্যন্ত অনুকূল দিন 7 আৰু 8 তাৰিখ এই দুটা দিন বৰ শুভ নহব মেঘ ৰাশিৰ জাতকসকলৰ বাবে কাৰ্যক্ষেত্ৰত হাল সলনি এইকেইদিনত নকৰাই ভাল হ'ব কিবা গম্ভীৰ ডিসিশন আৰু কৰবাত নিবেশ আদি বেছিকে নকৰাই ভাল হ'ব প্ৰথম দুটা দিনত কিন্তু নিবেশ কৰিব পাৰিব 9 আৰু 10 তাৰিখৰ দিন দুটা অত্যন্ত শুভ হ'ব কৰবাত যদি নিবেশ কৰিম বুলি ভাবিছে কৰিব পাৰে আপোনালোকে যদি কাৰ্যক্ষেত্ৰত কিবা হাল সলনি কৰিম বুলি ভাবিছে কৰবাত যাত্ৰাত যাম বুলি ভাবিছে কাৰোবাৰ লগত কিবা সন্ধি কৰিম বুলি ভাবিছে কিবা যদি ডাঙৰ নিবেশ কৰিম বুলি ভাবিছে গোটেইবিলাক বস্তু আপোনালোকে কৰিব পাৰে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা আৰু লগতে বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা গোটেইখিনি আপোনালোকৰ পাৰিবাৰিক যেটো পাৰিবাৰিক সম্পৰ্কবিলাকৰ কাৰণে শুভ দেখা গৈছে লগতে বিদ্যাৰ্থীসকলৰো পঢ়াত মন বহিব আৰু তেওঁলোকে সোশ্যাল মিডিয়া আদিৰ পৰা দূৰত থাকি নিজৰ কামসমূহ কৰি গলে অত্যন্ত শুভ ফল লাভ কৰিব লাষ্টৰ যেটো দিন লাষ্টৰ দিনটো একদম অশুভ বুলি ক'ব লাগিব লাষ্টৰ দিনটোত একো শুভ কাম নকৰিব যাত্ৰা নকৰিব একো মীমাংসা নকৰিব একো সন্ধি বা একো নিবেশ আদি লাষ্টৰ দিনটিত নকৰিলে শুভ হ'ব বৃষ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাও কি আছে বৃষ ৰাশিৰ জাতকসকলৰ প্ৰথম যি দুটা দিন অত্যন্ত অশুভ দিন চিন্তাজনক স্থিতি বনি থাকিব মনটো অস্থিৰ হৈ থাকিব পাৰিবাৰিক সম্পৰ্কৰ ফালৰ পৰা হওক বা পৰিয়ালৰ অন্য বংশ পৰিয়ালৰ লগতে হওক বা যাত্ৰাৰ ক্ষেত্ৰত হওক বা নিবেশৰ ক্ষেত্ৰত হওক বা ব্যৱসায়ৰ ক্ষেত্ৰত হওক সকলো ফালৰ পৰা চিন্তাজনক স্থিতি দেখা গৈছে প্ৰেম সম্পৰ্ক বৈবাহিক সম্পৰ্ক আটাই ফালৰ পৰা বেয়া দেখা গৈছে প্ৰথম দুটা দিন 7 আৰু 8 তাৰিখৰ দিন দুটা অত্যন্ত শুভ দেখা গৈছে তেওঁলোকে কৰবাত যদি যাত্ৰা কৰিম বুলি ভাবিছে কৰিব পাৰে নিবেশ কৰিম বুলি যদি ভাবিছে কৰিব পাৰে সন্ধি যদি কৰিম বুলি ভাবিছে তেওঁলোকে কৰিব পাৰে কাৰবাক যদি লগ ধৰি মিটিং মাটাং কিবা কৰিম বুলি ভাবিছে তেওঁলোকে কৰিব পাৰে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা হওক বা বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা হওক কিবা যদি মীমাংসা আছে তেওঁলোকে কৰিব পাৰে পৰিবাৰজনৰ লগত বা প্ৰেমিক প্ৰেমিকে যদি কৰবাত ফুৰিবলৈ যাম বুলি ভাবিছে প্ৰেমিক প্ৰেমিকা তেওঁলোকে যাব পাৰে একো অসুবিধা নাই আৰু ঘৰত যদি অতিথি আদি নিমন্ত্ৰণ এইবিলাক যদি কৰবাত তেনেকে নিজৰ নিমন্ত্ৰণ খাবলৈ যাম বুলি ভাবিছে সকলোৰে কাৰণে শুভ স্থিতি দেখা গৈছে 9 আৰু 10 তাৰিখৰ দিন দুটাত কিবা কাৰ্যক্ষেত্ৰত বিশেষ হাল সলনি আৰু বিশেষ আপোনালোকে নিবেশ নকৰিব আৰু সন্ধি আপোনালোকে এইকেইটা দিনত নকৰিব পৰাপক্ষত আৰু বৈবাহিক সম্পৰ্কৰ বাবে প্ৰেম সম্পৰ্কৰ বাবে এই দুটা দিন বৰ শুভ নহয় বৰ বেছি হাল সলনি বা কিবা মীমাংসা কৰাৰ আপোনালোকে চেষ্টা নকৰিব আৰু লগতে বিদ্যাৰ্থীসকলৰ বাবে মন চঞ্চল হৈ থাকিব বৰ শুভ বুলি ক'ব নোৱাৰি লাষ্টৰ দিনটো বৃষ ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ যিকোনো প্ৰেমৰ ক্ষেত্ৰত হওক বা বৈবাহিক সম্পৰ্কৰ ক্ষেত্ৰত বা বিদ্যাৰ ক্ষেত্ৰত হওক তেওঁলোকে সকলোবোৰ শুভ কাম সন্ধি যাত্ৰা আদি নিবেশ আদি তেওঁলোকে কৰিব পাৰিব
মিথুন ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম দুটা দিন অত্যন্ত উত্তম বৈবাহিক ক্ষেত্ৰত যদি কিবা মীমাংসা কৰিম বুলি ভাবিছে তেন্তে কৰিব পাৰে আপোনালোকে যদি কিবা পেণ্ডিং কাম থৈ দিছিলে সেই কামখিনি আপোনালোকে কৰিব পাৰে কিবা যদি নতুন কিবা কাম কৰিম বুলি ভাবিছিল বহুত দিনৰ পৰা ভাবি আছিল যে এইকেইদিনত আৰম্ভ কৰিম আপোনালোকে কৰিব পাৰে আপোনালোকে যদি কৰবাত ফুৰিবলৈ যাম বুলি ভাবিছে যাব পাৰে কৰবাত যদি নিবেশ আদি সন্ধি আদি যদি আপোনালোকে কৰিম বুলি ভাবিছে বিশেষকৈ ব্যৱসায়িক ক্ষেত্ৰত যদি সন্ধি কৰিম বুলি ভাবিছে অত্যন্ত উত্তম দিন আপোনালোকে কৰিব পাৰে প্ৰেম আদি ক্ষেত্ৰৰ পৰা মধ্যম দেখা গৈছে বৰ বেছি ভাল বুলি ক'ব নোৱাৰি মানে অলপ মিডিয়াম অৱস্থাত থকাই ভাল বেছি যিকোনো ডিসিশন প্ৰেমৰ ক্ষেত্ৰত নলুৱাই ভাল হ'ব বিদ্যাৰ্থীসকলে সোশ্যাল মিডিয়া আদিৰ পৰা দূৰত থাকিলে ভাল ফল তেওঁলোকেও লাভ কৰিব পাৰিব 7 আৰু 8 তাৰিখৰ দিনকেইটা মিথুন ৰাশিৰ জাতকৰ বাবে একদম শুভ নহয় নিবেশ আদি যাত্ৰা আদি আপোনালোকে নকৰিব বৈবাহিক ক্ষেত্ৰত বা প্ৰেম সম্পৰ্কৰ আপোনালোকে কোনো মীমাংসা নকৰিব প্ৰেমৰ নতুন আপোনালোকে প্ৰস্তাৱ নিদিব বা বহুত বেছি কিবা শুভ কাম শুভ যাত্ৰা কিবা যিকোনো পেণ্ডিং শুভ কাম আপোনালোকে যদি থৈ দিছিল এইকেইটা দিনত একদম এভয়েড কৰিব নিবেশ আদি একদম নকৰিব 9 আৰু 10 তাৰিখৰ দিনকেইটা অত্যন্ত শুভ সকলো নিবেশ আদি আপোনালোকে কৰিব পাৰে প্ৰেম সম্পৰ্কৰ হওক বা বৈবাহিক সম্পৰ্কৰ হওক বা বিদ্যাৰ্থীৰে হওক যিকোনো কাম যিকোনো সন্ধি যিকোনো নিবেশ যিকোনো যাত্ৰা আপোনালোকে এই দুটা দিনত অত্যন্ত শুভভাৱে কৰিব পাৰিব লাষ্টৰ দিনটো বৰ শুভ নহয় মধ্যম বুলি ক'ব লাগিব ব্যৱসায়িক ক্ষেত্ৰত বৰ হাল সলনি বৰ বেছি ডাঙৰ ডিসিশন বা বহুত ডাঙৰ নিবেশ বৰ বেছি ডাঙৰ সন্ধি আদিৰ পৰা আপোনালোকে বিৰত থাকিলে শুভ হ'ব বিদ্যাৰ্থীৰ ফালৰ পৰা আৰু প্ৰেম ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভ দিন বুলি ক'ব নোৱাৰি বৰ শুভ দেখা যোৱা নাই গতিকে কথা বতৰাবোৰ অলপ সম্ভালি পাতিলে ভাল হ'ব কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম দুটা দিন চিন্তাজনক নিজৰ এটা মানসিকভাৱে এটা গধুৰ নিজকে পাই থাকিব ব্যৱসায়িক ক্ষেত্ৰতো বৰ শুভ ফল দেখা নাযাব পইচা যদি আহিম হৈ আছিল তেনেকুৱা আপোনালোকৰ পইচা ওলাই নহা যেন দেখা গৈছে এই প্ৰথম দুটা দিনত নতুন নিবেশ আদি নতুন সন্ধি আদি বা কৰবাত যাত্ৰা আদি নকৰিব কোনোবা নতুন মানুহক যদি লগ ধৰিম বুলি ভাবিছে মেল মিটিং কৰিম বুলি ভাবিছে একদমেই নকৰিব প্ৰেমৰ ক্ষেত্ৰত হওক বিদ্যাৰ্থীৰ ক্ষেত্ৰত হওক সকলো পক্ষৰ পৰা বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা একদম অশুভ দেখা গৈছে হাজবেণ্ড ওয়াইফে বহুত বেছিকৈ বিবাদ আদিৰ পৰা আপোনালোকে বাছি থকা দৰকাৰ যিকিটা কথা দৰকাৰ নহয় আপোনালোকে নপতাই ভাল হ'ব একদম মীমাংসা আদি নকৰাই ভাল হ'ব প্ৰথম কেইটা দিনত 7 আৰু 8 তাৰিখৰ দিনটো অত্যন্ত শুভ ব্যৱসায়িক দৃষ্টিৰ পৰা হওক প্ৰেমৰ ফালৰ পৰা হওক বা বিদ্যাৰ্থীসকলৰ মধ্যম বুলি ক'ব লাগিব সন্ধি আদি কৰাৰ কাৰণে নিবেশ আদি কৰাৰ বাবে কিবা যদি কাম পেণ্ডিং থৈ দিছিল কিবা যদি নতুন কিবা সৰু সুৰা কাম আৰম্ভ কৰিম বুলি ভাবিছে নিবেশ কৰিম বুলি ভাবিছে সেই সমূহ কামৰ বাবে অত্যন্ত শুভ দিন বুলি ক'ব লাগিব 9 আৰু 10 তাৰিখ আকৌ অশুভ ব্যৱসায়িক ক্ষেত্ৰৰ পৰা হওক প্ৰেমৰ ক্ষেত্ৰত হওক বা বৈবাহিক সম্পৰ্কৰ ক্ষেত্ৰত হওক সন্ধি আদি বা নিবেশ আদি যাত্ৰা আদিৰ ক্ষেত্ৰত অত্যন্ত অশুভ কিন্তু দেখা গৈছে লাষ্টৰ দিনটো আপোনালোকৰ 11 তাৰিখৰ দিনটো অত্যন্ত শুভ নিবেশ আদি যাত্ৰা আদি বা সন্ধি আদি কৰবাত ফুৰিবলৈ যোৱা পৰিবাৰজনৰ লগত প্ৰেম সম্পৰ্কৰ ফালৰ পৰা বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনালোকে কৰিব পাৰিব লাষ্টৰ দিনটো শুভ দেখা গৈছে সিংহ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে সিংহ ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম দুটা দিন অত্যন্ত উত্তম প্ৰেমৰ ফালৰ পৰা আপোনাৰ কিবা ব্যৱসায়িক ক্ষেত্ৰত ডিসিশন লোৱাৰ ফালৰ পৰা হওক নিবেশ কৰাৰ ফালৰ পৰা হওক সন্ধি কৰাৰ ফালৰ পৰা হওক কাৰোবাক নতুন প্ৰস্তাৱ দিয়া যিকোনো প্ৰস্তাৱ দিয়াৰ ফালৰ পৰা হওক বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা মধ্যম দেখা গৈছে একো তেনেকুৱা অসুবিধা দেখা যোৱা নাই গতিকে সকলো ফালৰ পৰা নিবেশ আদিৰ পৰা মানে প্ৰথম দুটা দিন শুভ দেখা গৈছে 7 আৰু 8 তাৰিখ একদম অশুভ একো শুভ কাম নকৰিব নিবেশ সন্ধি মানে ফুৰিবলৈ যোৱা কোনো ধৰণৰ কাম নকৰিব যাত্ৰাৰ পৰা আপোনালোকে ছুটি যাত্ৰা হলো আপোনালোকে বিৰত থাকিব কিবা মনোমালিন্য হৈ থকা কামবিলাকত আপোনালোকে একো মীমাংসা কৰিবলৈ এই দুটা দিনত চেষ্টা নকৰাই ভাল হ'ব একদম মানে চিন্তাজনক স্থিতি বনি থাকিব 9 আৰু 10 তাৰিখে অত্যন্ত শুভ আপোনালোকে পেণ্ডিং কামবিলাক কৰিব পাৰে সন্ধি আদি বিশেষকৈ মেল মিটিং এইবিলাক কৰিব পাৰে আৰু নতুন প্ৰস্তাৱ আদি ব্যৱসায়ৰ ক্ষেত্ৰত আপোনালোকে কৰিব পাৰে সন্ধি আদি কৰিব পাৰে নিবেশ আদি আপোনালোকে কৰিব পাৰে অত্যন্ত শুভ আৰু বৈবাহিক ক্ষেত্ৰত আপোনালোকে মীমাংসা যদি কৰিম বুলি ৰৈ আছিল তেতিয়াহলে আপোনালোকে এই দুটা দিন মীমাংসা আদিও কৰিব পাৰে অত্যন্ত শুভ দিন কৰবাত নিজৰ পত্নীৰ লগত ফুৰিবলৈ যাম বুলি ভাবিছে যদি যাব পাৰে লাষ্টৰ দিনটো সিংহ ৰাশিৰ জাতকসকলৰ বাবে একদম অশুভ ব্যৱসায়ত নিবেশ আদি একদমেই নকৰিব যাত্ৰাত আপোনালোকে নোযোৱাই ভাল হ'ব আৰু বিবাদ আদিত একদমেই লিপ্ত নহ'ব সেইবোৰৰ পৰা সকলো শুভ কামৰ পৰা আপোনালোকে লাষ্টৰ দিনটোত বিৰতি থকাটো আপোনালোকৰ বাবে শুভ হ'ব কন্যা ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম দুটা দিন মধ্যম বুলি ক'ব লাগিব ঠাণ্ডা আদি বস্তু নেখাব কফজনিত ৰোগ হ'ব পাৰে আৰু মাতৃৰ লগত দৰকাৰ যিখিনি নকলে নহয় নাপাতিলে নহয় সেইখিনি কথা পাতিব পিতৃৰ লগতো একে নাপাতি
নাপাতিলে নোহোৱা কথাখিনি আপোনালোকে পাতিব বেছি কথা পাতি বিবাদমুখী আপোনালোকে নহ'ব 7-8 তাৰিখৰ দিন দুটা অত্যন্ত শুভ নিবেশ আদি কৰাৰ কাৰণে সন্ধি আদি কৰাৰ কাৰণে আৰু কৰবাত যদি যাত্ৰাত যাম বুলি ভাবিছে প্ৰেমৰ যদি নতুন প্ৰস্তাৱ দিম বুলি ভাবিছে সেই সমূহ কামৰ কাৰণে বিদ্যাৰ্থীসকলৰ কোৰ্স কমপ্লিট কৰাৰ বাবে মানে বিদ্যাৰ বাবে বা যিকোনো আপোনালোকে যদি যাত্ৰাত ব্যৱসায়িক ক্ষেত্ৰত যদি আপোনালোকে কিবা কৰবাত যাব লগা আছে লগ ধৰিব লগা আছিল বা নতুন কিবা যদি আপোনালোকে সন্ধি বা নিবেশ কৰিব লগা আছিল সকলো কামৰ বাবে এই 7-8 তাৰিখ দিন দুটা অত্যন্ত শুভ 9 আৰু 10 তাৰিখ আকৌ তেনেকৈ অশুভ বৰ আপোনালোকে বিশেষ একো ডিসিশন আপোনালোকে নকৰিব হাল হলনি নকৰিব নিবেশ আদি আপোনালোকে নকৰিব মীমাংসা আদি বৈবাহিক ক্ষেত্ৰত হওক প্ৰেমৰ ক্ষেত্ৰত হওক বা আপোনালোকৰ ব্যৱসায়িক ক্ষেত্ৰত হওক আপোনালোকে নকৰিব ডাঙৰ নিবেশটো একেবাৰে নকৰিব সৰু নিবেশো পৰাপক্ষত নকৰাটো ভাল হ'ব আৰু লাষ্টৰ দিনটো কন্যা ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ নিবেশ আদি আপোনালোকে কৰিব পাৰে কৰবাত যদি ভ্ৰমণত যাম বুলি ভাবিছে যাব পাৰে বৈবাহিক ক্ষেত্ৰত আপোনালোকে যদি কিবা মীমাংসা কৰিম বুলি ভাবিছে বা ব্যৱসায়িক ক্ষেত্ৰত যদি আপোনালোকে কিবা সন্ধি কৰিম বুলি ভাবিছে কাৰোবাক কিবা লগ কৰিব লগা আছে নতুন প্ৰস্তাৱ দিব লগা কথা পাতিব লগা আছে কিবা আপোনালোকে ডিসিশন ল'ব লগা আছে ব্যৱসায়িক ক্ষেত্ৰত আপোনালোকে ল'ব পাৰে বিদ্যাৰ্থীসকলৰ বাবে দিন মধ্যম বৈবাহিক জীৱনৰ কাৰণে মই ক'লোৱে অত্যন্ত উত্তম কিবা পেন্ডিং কাম যদি ৰখাই থৈছিল কৰিব পাৰে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ সপৰিয়ালে আপোনালোকে ফুৰিবলৈ যাব পাৰে অতি উত্তম লাষ্টৰ দিনটো গতিকে মেখৰ পৰা কন্যা ৰাশি পৰ্যন্ত আপোনালোকে সাপ্তাহিক ৰাশিফলসমূহ জানিলে যদি আপোনালোকৰ ভিডিওটো ভাল লাগে তেতিয়াহলে এটা লাইক মাৰিব আৰু আপোনালোকে যাক যাক দৰকাৰী বুলি ভাবে জ্যোতিষ শাস্ত্ৰ আৰু যদি আধ্যাত্মত আপোনালোকে ৰুচি ৰাখে এইবিলাক বস্তু যদি সমাজৰ বাবে দৰকাৰী বুলি ভাবে আমাৰ চেনেলটোক আপোনালোকে সাবস্ক্ৰাইব কৰি দিব আৰু নিজৰ পৰিজনৰ লগত আপোনালোকে শ্বেয়াৰ কৰি দিব ধন্যবাদ